হেল্ল' এভিৱান সকলোৰে চাগে মাঘ বিহু খুব উলহ মালহৰে পালন কৰিলে আমিও তেনেকৈ কৰিলো পিঠা পনাবোৰতো আপোনালোকক মই দেখুৱাই থাকিলো শ্বৰ্ট চৰ্টকৈ অকনমানি অকণমানি ৰিচ আকাৰত তেনেহ'লে বোলক উৰুকাৰ ভোজ আমি কেনেকৈ খালোঁ তাকে দেখুৱাওগৈ এয়া আৰম্ভণি আমাৰ চুঙা চাউলেৰে চুঙা চাউল এয়া পুৰিব ল'লোঁ চুঙাটো আচলতে কাটি আনিলে মোৰ বৰ জনাই বুন্দাই তাৰপিছত চাউলখিনি দিছে মোৰ কাষতে বহি থকা এয়া কণবাদাই আৰু তেওঁৰ খেতি নিজৰ ঘৰৰ খেতি চাউল দিছিলে এই চাউলে মই বোলো আমি বোলো চুঙা চাউল খাওঁ এয়া কৰিলোঁ ভোজৰ দিনাখনেই ঠিক ঠাক আৰু ভাবিছিলোঁ ৰাতিয়ে খাম বুলি কিন্তু আমাৰ নহ'লগৈ পূৰা আমি এৰেঞ্জমেণ্ট কৰোঁতে মেলিতে আমাৰ বহুত দেৰি হৈ গ'ল ভাত খোৱা সেইকাৰণে সেইদিনাখন আমাৰ চুঙা চাউল খোৱা নহ'লে যে এইখিনি হৈ গ'ল আৰু এয়া বৰজনাই কণবাদাই কৈছে যে কলৰ বা মানে কলপাতেৰে মানে মুখখন বন্ধ কৰি দিলে ভাল হ'ব এয়া কণবাদা কৰি আছে মোৰ আমাৰ একদম গাঁৱলীয়া পৰিৱেশ খুব ভাল লাগে আমাৰ মানে পৰিয়ালটো খুব শইকা ফেমিলি মানে খুব মানে কি ক'ম বহল এটা ডাঙৰ ফেমিলি আৰু সকলোৱে আমি এয়া খাবৰ কাৰণে ন ঘৰ আমাৰ বংশ পৰিয়াল আমি মিলি এয়া খাইছোঁ আলু পোৰা বেঙেনা পোৰা বিলাহী পোৰা পিটিকা এইফালে পৰৱ বনাইছে আমাৰ ল'ৰা ছোৱালীকেইটাৰ কাৰণে লাই পাত আৰু গুটি আলতি মানে খুব ধুনীয়া হৈছিলে বুলি কৈছে কিন্তু আমাৰ ওল নচলেতো তাৰপিছত এয়া আমাৰ প্লেটখন মানে ভোজৰ গোটেই আইটেম মাছ মাংস চবজি পিটিকাৰে এসাঁজ খালোঁ পিছদিনাখন হল এয়া মেজি জ্বলালে আমাৰ যুজু চুমন আৰু বৰতে মিলি ৰাতিপুৱাই বৰ্তেকে চিঞৰি থাকে মেজিৰ ওচৰতে পিঠা পনা চাহ খাই গোটেইবোৰ বহিছে বস্তুতে আছেই ন পৰ্বতো মিঠা আলু মোৱা আলু খোৱাৰ এয়া বুন্দাই যোগাৰ কৰি দিছে মোক জুই অলৰেডি মানে শেষেই হল সৰুকে যিহেতু মই মেজিটো পাতিছিলোঁ এয়া বইল কৰিব লৈছোঁ ঋতুবোৰ মই দুয়োজনী লাগি গ'লো এয়া হেল্পত আৰু অকণমান কোনোবাই কোনোবাই লাগি ভাগি কৰিলে ভাল লাগে হয় নহয় গোটেইবোৰ একেলগে থকা হয় যে এইফালে এয়া বইল কৰিবলৈ উঠাই দিলোঁ তাৰপিছত এয়া চুঙা চাউল ল'লে মনত পৰিলে সেইখিনি সময়ত এয়া ঋতুবোৰে লৈ আহিছে কিন্তু চুঙাকিটা কাটিবলৈ মানুহ নাই মই কিন্তু একদম ইমানেই হেঁপাহত পৰিছিলোঁ সেইকাৰণে মানে খাম বুলি ল'লোঁ এইফালে আমাৰ মোৱা আলু ৰঙা আলু বইল হৈ আছে এতিয়া বোলো চুঙাকেইটা কট কটা যাওক আৰু একদম নাজানো এইবোৰ অভ্যাস নাই কিন্তু কাটিবতো লাগিব হয় নহয় পুৰিছিলোঁ যেতিয়া এতিয়া বোলো খাম আজি সেইকাৰণে বোলো একদম লাগি ভাগি নাজানো একদম মই ইটোক কৈছোঁ সিটোক কৈছোঁ জানা মই যুঁজো সুধিছোঁ জাননি যুঁজু যুঁজু কৈছে মই নাজানো কিন্তু দেই মা কেনেকৈ কৰে এয়াযোৰ কৰি এয়া কৰিলোঁ দুইজনী লাগি গৈছোঁৱেই অকণমান পানী বেছি হ'লে তাত অকণমান আঠাটো বেছি কাৰণে উলিয়াওঁতে দিগদাৰ হৈছে নেক্সটটো কিন্তু বিৰাট কষ্ট কৰি উলিয়ালো দেই হাতখন মই এতিয়াহে মন কৰিছোঁ গোটেইখন ক'লা পৰি গ'লগৈ সেইফালৰ পৰা যুঁজুৱে কৈ আছে মা তুমি এইটো কিবা এটা লৈ পেলাই মাৰা তেতিয়াহে এইটো ওলাব কষ্টৰ ফল সদায় মিঠা বুলি যে কয় কষ্ট কৰিছো মানে একেবাৰে ভাগৰি গৈছোগে মানে টানোতে টানোতে ভাগৰি অৱস্থা নাইকিয়া হৈ গৈছে উশাহটো মানে এইখিনি গলগে দেই আচল্ত চুঙা চাউল বনোৱা এটা যে বাহ থাকে সেইটো বাহ হব লাগে এইটো জাতি বাহ নেকি চুঙা চাউলটো ওলাওতে আচলতে তাতে এখন চামনি যে পৰে তেতিয়া ভাল লাগে বিৰাট ভাল পাওঁ এইবোৰ বস্তু খাই দৈ এয়া ওচৰৰ মানুহ এজনে দিছিল দৈ খুব ধুনীয়া দৈ গৰুৰ দৈ এতিয়া আৰামছে মিলাই মেলি একদম পূৰা মজাছে খাম গুড় অকণমান দি ল'লোঁ সোৱাদ ভৰা মাঘৰ বিহুৰ জলপান তৈয়াৰ হৈ গ'ল কিন্তু দেই আপোনালোকে ভাল পায় নাই বাৰু চুঙা পিঠা চুঙা চাউল এইবোৰ খায় মোৰ খুব ফেভৰেট এই বস্তু আৰু যে চেৱা দিয়া বনায় হাঁহৰ মাংসৰ লগত চেৱা দিয়া যে একদম আল্টিমেট বিৰাট ভাল পাওঁ কিন্তু আমাৰ ঘৰত বৰা চাউলটো আজিকালি কম কৰিলোঁ স্বাস্থ্যৰ কাৰণে হানিকাৰক আমাৰ ইহঁতে সোৱাদবোৰ ল'বলৈ নাজানে আচলতে মই দেখুৱাওঁ খাই খাই আৰু সান্দহগুৰি খুব ভাল লাগে মোৰ খাই মোৰ লগত মিলে আমাৰ ডাঙৰটো ডাঙৰ ল'ৰা অয়ন সি খুব ভাল পায় আহিলে তেওঁৰ আৰু আমি যা গোটেইকেইজনী মিলি খালোঁ এইফালে হৈ গ'ল বইল মিঠা আলু মোৱা আলু এতিয়া ফ্ৰাই কৰিম কাঠ আলু কাঠ আলুটো আচলতে মই বইল কৰি ললোঁ প্ৰথমতে আৰু অকণমান জলকীয়া গুড়ি নিমখ দি মিলাই ফ্ৰাই কৰি লৈছোঁ একদম মচমচীয়া হয় খাবলৈ বিৰাট ভাল লাগে সেইখিনি গোটেইখিনি ফ্ৰাই কৰি ললোঁ ফ্ৰাই কৰি এতিয়া কেনেকুৱা হৈছে ন তাকে খাই চালো ভোগৰ উৎসৱ ভোগালী বিহু খাবতো লাগিব হয়নে নহয় সেই খাই বৈ মানুহে সুস্থ সবলকৈ থকা জীৱন সকলো সুখেৰে থাকক আৰু সুস্থ হৈ থাকক অন্য এটা ভিডিঅ' লৈ অতি সোনকালে আহি আছোঁ বাবাই